ৰ'ব ৰ'ব ভিডিঅ'টো স্কিপ কৰি গুচি নাযাব সদায়তো গুচিয়ে যায় আজি অলপমান টাইম ৰৈ দিয়কচোন আপুনি যদি এই ফুলকবিৰ ছিজনত এইটো ৰেচিপি ট্ৰাই নকৰে তেন্তে আপুনি বহুত কিবা মিছ কৰিব ফুলকবিটো সদায় ৰান্ধি খায়ে থাকে কিন্তু এবাৰ এনেকৈ ট্ৰাই কৰিবচোন আৰু মই গেৰাণ্টি দি ক'ব পাৰোঁ যদি আপুনি এনেকৈ এবাৰ বনায় হ'লে ছেকেণ্ড টাইম নিশ্চয় বনাব তো তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাই থাকিব যদি ভিডিঅ'টো ভাল লাগে তেন্তে লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব তো বলকচোন ভিডিঅ'টো চাই লওঁ তাৰ কাৰণে মই ইয়াতে ফুলকবি লৈছোঁ আৰু আপুনি যিমান পাৰে সিমান ফ্ৰেছ ফুলকবি ল'ব আৰু এনেকৈ সৰু সৰুকৈ কাটি ল'ব মই দেখাই দিছোঁ নহয় ইমান সৰুকৈ কাটিব মানে এইটো ৰেচিপিৰ কাৰণে আপুনি ডাঙৰকৈ কাটিব নালাগে সৰু সৰুকৈ কাটিব এতিয়া বলক ফুলকবিখিনি বইল কৰি লওঁ তাৰ কাৰণে পেনত মই অলপমান পানী বহাই দিছোঁ আৰু তাতে মই অলপমান নিমখ দি দিছোঁ নিমখটো অলপ বেছিকৈ ইউজ কৰিব যাতে ফুলকবিখিনি অলপ নিমখীয়া হৈ যায় তাৰ কাৰণে পানীখিনি যেতিয়া ফুল বইল হৈ গৈছে তেতিয়া মই ফুলকবিখিনি দি দিছোঁ আৰু ফুলকবি দিয়াৰ পিছত আপুনি বেছি টাইম বইল কৰিব নালাগে 2 to 3 মিনিট বইল কৰি লৈ ল'ব তাতকৈ বেছি টাইম আকৌ বইল কৰিলে অভাৰ কুক হৈ যাব এতিয়া মই এইখিনি গৰম পানীৰ পৰা উঠাই লগে লগে ঠাণ্ডা পানী দি ধুই লৈছোঁ এতিয়া বলক বাকী প্ৰচেছটো কৰি লওঁ তাৰ কাৰণে মই ইয়াতে 3 টিস্পুন কৰ্ণফ্লাৱাৰ লৈছোঁ আৰু লগতে মই 3 টিস্পুন ময়দা লৈছোঁ আৰু টেষ্ট অনুযায়ী নিমখ দি ভালকৈ মিক্স কৰি লৈছোঁ আপুনি কৰ্ণফ্লাৱাৰৰ বদলি কষ্টাৰ্ডো ল'ব পাৰে আৰু ইয়াতে কৰ্ণফ্লাৱাৰটো ইউজ কৰিলে ক্ৰিস্পিনেছটো আহি যাব আৰু ময়দাটোৱে আমাৰ বাইণ্ডিঙৰ কাম কৰে চ' আপোনালোকে ইয়াতে কৰ্ণফ্লাৱাৰটো নিশ্চয় ইউজ কৰিব এতিয়া মই ইয়াতে অলপ অলপকৈ পানী দি মিক্স কৰি লৈছোঁ বেটাৰটো আপুনি বেছি পাতল নকৰিব বেটাৰটো এনেকুৱা ঘন ৰাখিব চালে গমেই পাব আপুনি কেনেকুৱা ঘন ৰাখিছোঁ মই আৰু এইটো পৰ্যায়ত মই ইয়াতে হাফ চাহ চামুচ জালুকৰ গুড়া দি দিছোঁ ইয়াতে জালুকৰ গুড়াটো অলপ বেছিকৈ ইউজ কৰিব কাৰণ জালুকৰ গুড়াই ইয়াৰ টেষ্টটো মানে দুগুণ কৰি দিয়ে আৰু এইটো বেটাৰত আপুনি অলপমান তেল নিশ্চয় ইউজ কৰিব আৰু আমাৰ বেটাৰখিনি অলমোষ্ট ৰেডি এতিয়া বেটাৰটো আৰু অলপমান জাষ্ট পাতল কৰিব লাগিব তাৰ কাৰণে মই অলপমান পানী দি দিছোঁ আৰু বেটাৰটো পাতল কৰাৰ মেইন কাৰণটোৱে হ'ল আমি যেতিয়া ফুলকবিখিনি কোটিং কৰিম তেতিয়া ফুলকবিৰ এভৰি পাৰ্টত বেটাৰখিনি সোমাই যাব এইটো চাইছেনে ইমান ধুনীয়াকৈ মিক্স হৈ গৈছে কিন্তু আমি এইটো পৰ্যায়ত ফ্ৰাই কৰিব নোৱাৰিম নহ'লে পুৰা গোটেই বেটাৰখিনি তেলত লাগি ধৰিব তাৰ কাৰণে এইটো বস্তু অলপমান জাষ্ট টাইট কৰিব লাগিব তাৰ কাৰণে ইয়াতে মই 1 চামুচ ময়দা আৰু 1 চামুচ কৰ্ণফ্লাৱাৰ মিক্স কৰিছোঁ যেতিয়া আপুনি এইটো পৰ্যায়ত কৰ্ণফ্লাৱাৰ আৰু ময়দাটো মিক্স কৰি দিব তেতিয়া চাব আপোনাৰ বেটাৰখিনি পুৰা টাইট হৈ গৈছে আৰু পুৰা আঠা আঠা হৈ গৈছে এইটো পৰ্যায়ত আপুনি ফ্ৰাই কৰিলে তেলতো লাগি নধৰে লগতে ফুলকবিৰ পৰা আমাৰ বেটাৰটো গুচি নাযায় এইটো চাওকচোন ইমান ধুনীয়াকৈ মিক্স হৈ গৈছে মই এটা দেখাই দিছোঁ এটা পাৰ্ট ইমান ধুনীয়াকৈ মিক্স হৈ গৈছে এতিয়া বলক ফ্ৰাই কৰি লওঁ তাৰ কাৰণে মই কেৰাহী এটা লৈছোঁ আৰু মই ইয়াতে ফৰচুনাৰ ৰিফাইন তেল ইউজ কৰিছিলোঁ আপোনালোকে যিকোনো ৰিফাইন তেল ইউজ কৰি ল'ব আৰু তেলটো আপুনি হাই ফ্লেমত গৰম কৰি ল'ব তেলৰ পৰা যেতিয়া ধোঁৱা ওলাব তেতিয়া ফুলকবিবিলাক এটা এটাকৈ দি দিব আৰু গেছৰ ফ্লেমটো তেতিয়া ল' টু মিডিয়াম ৰাখি দিব আৰু ফুলকবিখিনি দিয়াৰ পিছত আপুনি ফাৰ্ষ্ট টাইমতে ওলোটাই নিদিব অলপ টাইম ফ্ৰাই হ'ব দিব তাৰপিছত ওলোটাই দিব ফাৰ্ষ্ট টাইমতো চাব আপুনি এটাৰ লগত আৰু এটা লাগি আছে কিন্তু এটা পৰা চাব এটাৰ পৰা এটা খুলি যায় আছে এনেকৈ আপুনি জাষ্ট ফ্ৰাই কৰি ল'ব যেতিয়া অলপ অলপ গোল্ডেন কালাৰ আহি যাব তেতিয়া আপুনি ফুলকবিখিনি উঠাই ল'ব আৰু আপুনি যদি ইয়াতে ৰেষ্টুৰেণ্টৰ নিচিনা ক্ৰিস্পিনেছটো পাব বিচাৰে তেন্তে ফুলকবিটো ডাবল ফ্ৰাই কৰি ল'ব মই ইয়াতে ৰেষ্টুৰেণ্টৰ নিচিনা টেষ্টটো পাবৰ কাৰণে ফুলকবিখিনি ডাবল ফ্ৰাই কৰিছিলোঁ ফাৰ্ষ্ট ফ্ৰাই কৰাৰ পিছত 1 মিনিটমান ৰাখি দিছিলোঁ তাৰপিছত আকৌ তেলটো ফুল গৰম হোৱাৰ পিছত আকৌ ফুলকবিখিনি দি দিছিলোঁ তেলটো যেতিয়া পুৰা ধোঁৱা উঠিছে তেতিয়াই ফুলকবিখিনি দি দিছিলোঁ আৰু আপুনি সেনেকুৱাকৈ দিব আৰু ফুলকবিটো দিয়াৰ পিছত গেছৰ ফ্লেমটো ল' কৰি দিব এনেকৈ জাষ্ট 2 মিনিটমান ফ্ৰাই কৰিলে ফুলকবিখিনি পুৰা ক্ৰিস্পি হৈ যাব এইটো খাবলৈ বহুত টেষ্টি লাগে মানে পকৰা টাইপৰ আৰু তো বলক নেক্সট ষ্টেপটো কৰি লওঁ তাৰ কাৰণে মই গেছত এটা পেন বহাই দিছিলোঁ আৰু তাতে 1 চামুচ তেল দি দিছিলোঁ লগতে মই কেইটামান নৰসিংহৰ পাত দি দিছোঁ আপুনি নৰসিংহৰ পাতটো পৰাপক্ষত দিব ইয়াতে স্মেলটো ধুনীয়া আহে আৰু মই এটা কেঁচা জ্বালা দি দিছিলোঁ কাটি দি পিনে মই এটা পিঁয়াজ দিছিলোঁ কুচি কৰি কাটি পিনে আৰু এইখিনি বস্তু অলপমান জাষ্ট ভাজি লৈছোঁ তাৰপিছত ইয়াতে অলপমান জাষ্ট আদা পেষ্ট দি দিছিলোঁ আপুনি ফ্ৰেছ আদাটো ইউজ কৰিব তেতিয়া অলপ বেছি ভাল ফ্লেভাৰ পাব
আৰু লগতে মই অলপমান হালধিৰ গুড়া দি দিছোঁ দি পিনে ভালকৈ মিক্স কৰি লৈছোঁ যদি আপুনি মোৰ এনেকুৱা নতুন নতুন ৰেচিপি আৰু ভিডিঅ' চাব বিচাৰে তেন্তে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো দবাই দিব যাতে মোৰ ভিডিঅ'বিলাক আপোনালোকৰ মিছ নহয় আৰু যদি ফেচবুকৰ পৰা চাইছে তেন্তে মোৰ পেজটো ফ'ল' কৰি দিব আৰু এইটো পৰ্যায়ত মই অলপমান সয়া সচ আৰু অলপমান জাষ্ট টমেটো কেচাপ ইউজ কৰিছোঁ আপুনি টমেটো সচো ইউজ কৰিব পাৰে সয়া সচটো দিয়াৰ পিছত অলপমান টাইম জাষ্ট ৰান্ধি ল'ব নহ'লে সয়া সচৰ যিটো ফ্লেভাৰ আছে ফ্লেভাৰটো উঠি নাহে তাৰপিছত মই ইয়াতে হাফ গ্লাছমান পানী ইউজ কৰিছিলোঁ আৰু টেষ্ট অনুযায়ী নিমখ দি দিছোঁ পানীটো যেতিয়া উতল আহি যাব তেতিয়া মই ইয়াতে 1 চামুচ জালুকৰ গুড়া দি দিছিলোঁ আৰু এইটো ৰেচিপিত জালুকৰ গুড়াই মেইন ইয়াৰ টেষ্টটো আনি দিয়ে কিন্তু আপুনি জালুক কিমান খায় সেই হিচাপে কম বেছি কৰি ল'ব এতিয়া মই সচটো অলপমান টাইট কৰিবলৈ ইয়াতে মই 1 চামুচ কৰ্ণফ্লাৱাৰ লৈছোঁ আৰু তাতে অলপমান পানী মিক্স কৰি দি দিছোঁ যাতে আমাৰ ইয়াৰ টেক্সচাৰটো অলপমান ঘন হৈ যায় এইটো চাওকচোন কৰ্ণফ্লাৱাৰটো দিয়াৰ পিছত ইয়াৰ টেক্সচাৰটো কিমান চেঞ্জ হৈ গৈছে পুৰা সচ টাইপ হৈ গৈছে আৰু কালাৰটো ধুনীয়া হৈছে এইটো পৰ্যায়ত গেছৰ ফ্লেমটো অফ কৰি ভাজি ৰখা ফুলকবিখিনি দি দিছোঁ লগতে মই কেইটামান নৰসিংহৰ পাত আৰু ধনিয়াৰ পাত দি দিছোঁ দি পিনে জাষ্ট তেনেকৈ ভালকৈ মিক্স কৰি লৈছোঁ আমাৰ ফুলকবিৰ মাঞ্চুৰিয়ান ৰেডি এইটো দেখাত যেনেকুৱা মানে টেষ্টি লাগিছে এইটো খাবলৈও তাতকৈ বেছি টেষ্টি তো এবাৰ আপুনি নিশ্চয় বনাব আৰু এইটো আপুনি গৰমে গৰমে ছাৰ্ভ কৰক গৰমে খাবলৈ বেছি টেষ্টি লাগে আৰু ক্ৰিস্পিনেছটো থাকে তেতিয়া কিন্তু ঠাণ্ডা হৈ গ'লে বহুত টাইম থাকি গ'লে ক্ৰিস্পিনেছটো গুচি যায় তো এবাৰ ঘৰত বনাই খাবচোন বৰ্তমানতো ফুলকবিৰ ছিজন চলি আছে আৰু বজাৰত গ'লে এভেইলেবল ফুলকবি তো এবাৰ ঘৰত বনাব আৰু মোৰ লগত কমেণ্টত শ্বেয়াৰ কৰিব কেনেকুৱা পালে খাই পিনে আৰু ভিডিঅ'টো ইমান টাইম মোৰ লগত থকাৰ কাৰণে সকলোকে ধন্যবাদ চবে ভালে থাকিব বাই বাই